বস্তুখিনি দেখুৱাৰ আগত মই আপোনালোকক জনায় লওঁ যে মই গোটেই বস্তুবোৰ অৰ্ডাৰ কৰিছোঁ মিৰা লিংকৰ পৰা। মিৰা লিংক হৈছে এটা অনলাইন ৱেবছাইট যাৰ জৰিয়তে আপোনালোকে অতি সহজে বস্তুবোৰ অৰ্ডাৰ কৰিব পাৰে। আৰু মিৰা লিংকত এটা কথা খুব ভাল, মিৰা লিংকত আপোনালোকে কেছ অন ডেলিভাৰী পাব, লগতে ফ্ৰী শ্বিপিং চাৰ্জ, 5 days এক্সচেঞ্জ আৰু 5 days ৰিটাৰ্ণৰ অপশ্যন থাকিব। লগতে মিৰা লিংকত যদি আপোনালোকে মই দিয়া ডেছক্ৰিপশ্যনত গৈ মেলি যিটো লিংক পাব তাত গৈ আপোনালোকে চাব পাৰে যে কি কি বস্তু ল'ব পাৰে। কিন্তু লিংকটোত গৈ মেলি আপোনালোকে অৰ্ডাৰ কৰিব নিবিচাৰি, হোৱাটছআপৰ জৰিয়তে অৰ্ডাৰ কৰিব বিচাৰে, তেনেহ'লে হোৱাটছআপতো গৈ মেলি অৰ্ডাৰ কৰিব পাৰে। তেওঁলোকৰ হোৱাটছআপ লিংক মই ডিটেইলছত দি দিম, আপোনালোকে গৈ এবাৰ চেক কৰি চাব আৰু হোৱাটছআপত তেওঁলোকৰ লগত কথা পাতিব পাৰিব, বা এই বস্তুখিনিৰ ভিতৰত যদি আপোনালোকক কিবা ভাল লাগে তেনেহ'লে স্ক্ৰীনশ্বট লৈ তেওঁলোকক অৰ্ডাৰ কৰিব পাৰিব। তেনেহ'লে বলক এতিয়া বস্তুকেইটা দেখুৱাওঁ আপোনালোকক। প্ৰথমতে মই লৈছোঁ এটা দুটা এয়া কেণ্ডেল হোল্ডাৰ, খুব ধুনীয়া, নিউ ইয়াৰ কাৰণে লৈছোঁ, যাতে টেবুলখন অলপ মানে ডাইনিং টেবুলত থ'লে খুব ধুনীয়া লাগে, ডাইনিংখন অকণমান সজাব পাৰোঁ। আৰু এইকেইটা জ্বলাই দিয়াৰ লগে লগে খুব ধুনীয়া লাগে, আপোনালোকক দেখুৱাইছোঁ কেনেকুৱা লাগিছে। আৰু প্ৰাইচটো মই ছাইডত দেখুৱাই দিছোঁ, ইমান কম প্ৰাইচত দেখিছে, দুটা খুব ধুনীয়া। আৰু লগতে ইয়াতে দুটা এনেকুৱা সৰু সৰু কেণ্ডেলো দিয়া থাকে। ঠিক আছে, তেন্তে এইটো চাই লওকচোন কেনেকুৱা লাগিছে। নেক্সট হৈছে এই দুটা মোৰ অৰ্গেনাইজাৰ, ভাল কাপোৰবোৰ ৰাখিবৰ কাৰণে। ইয়াত চাওক মই কেনেকৈ ৰাখিছোঁ, এয়া ইয়াত কিবা কিবি অলপ সৰু সুৰা বস্তু সোমাই আছে আৰু ইয়াতে কিছুমান চুৱেটাৰ সোমাই আছে মোৰ। এনেকৈ অৰ্গেনাইজ কৰি ৰাখিলে আচলতে কাপোৰবোৰ ভাল হৈ থাকে, তো সেইটো কাৰণে মই ইয়াতে মোৰ চুৱেটাৰ কিছুমান অৰ্গেনাইজ কৰি ৰাখিছোঁ। মানে জাপি মেলি আপোনালোকে ক'ৰবাত আৰু থৈ দিব পাৰে, আৰু দেখিবলৈ বহুত গৰ্জিয়াছ হয়। বেগকেইটা খুব ধুনীয়া লাগিছে মোৰ, এইকেইটা চাওকচোন বহুত ধুনীয়া লাগিছে। আৰু ইয়াৰ প্ৰাইচটো মই আপোনালোকক দেখুৱাই দিম ছাইডতে কিমান হয় প্ৰাইচটো, বেছি নহয়, কম হয় প্ৰাইচবোৰ, ইমান বেছি নহয়, কিন্তু দেখিবলৈ বস্তুটো বহুত ষ্টেণ্ডাৰ্ড লাগিছে, খুব ধুনীয়া লাগিছে। আৰু তাৰ নেক্সট হৈছে এইকেইটা, এনেকুৱা ছটা অৰ্গেনাইজাৰ হয়, এয়া ছটা অৰ্গেনাইজাৰ, ছটা বেগ পাব ইয়াৰ ভিতৰতে। আপোনালোকে জেন্টছৰ বস্তু হওক বা নিজৰ কাৰণে হওক থ'ব পাৰিব। মই ইয়াতে চাব কি ৰাখিছোঁ, এয়া এইযোৰ মেখেলা চাদৰ মোৰ খুব ভাল লাগে, সেইটো কাৰণে মই ইয়াতে জাপি মেলি ৰাখি দিছোঁ এইযোৰ। মানে তাতে অপশ্যন আহে, চাৰিটাও ল'ব পাৰে, পাঁচটাও ল'ব পাৰে, মই ছটা থকাটো লৈছোঁ। ব্ৰাউন কালাৰ আৰু অলপ গ্ৰে কালাৰ নিচিনা, এনেকুৱা ছটা। আৰু তাৰপিছতে মই লৈছোঁ এখন ব্লেংকেট, আৰু সেই ব্লেংকেটখনটো আৰু লৈ নেদেখুৱালেও হ'ব, কাৰণ লৈ আৰু এতিয়া কেনেকৈ দেখুৱাওঁ, সেইটো কাৰণে এনেকৈ দেখাই দিছোঁ। তাৰ আগতে এটা কথা কওঁ যে মিৰা লিংকত যদি আপোনালোকে নতুন কাষ্টমাৰ হয় তেনেহ'লে কুপন কোড মিৰা লিংক 10 যদি ব্যৱহাৰ কৰে লগে লগে 10% ডিছকাউণ্ট পাব। আৰু ব্লেংকেটখন হৈছে এইখন বহুত ডাঙৰ এখন ব্লেংকেট, আৰু এইখন বজাৰত কিনিবলৈ গ'লে 3,000-3,500 তলত নাপায়, কিন্তু অনলাইনত এইখন বহুত সস্তা আৰু খুব ধুনীয়াকৈ পেকেট কৰি পঠিয়াইছে। এইখন এখন ডাঙৰ একদম ফ্লোৰেল প্ৰিণ্ট থকা ডাঙৰ এখন ব্লেংকেট, একেবাৰে শেষৰ বস্তুটো হৈছে G2A2। এইখন বেডশ্বীট মই পাৰিয়ে ৰাখিছোঁ, কিন্তু আপোনালোকক ভালকৈ দেখুৱাই দিওঁ বাৰু। ইয়াৰ পিল' কভাৰ এটাকে দেখুৱাই দিছোঁ, এইটো গ্ৰে আৰু পিংক ব্লেক কম্বিনেশ্যনত খুব ধুনীয়া বেডশ্বীট হয়। এখন মোৰ নিজৰ কাৰণে দিছোঁ, মোৰ বহুত ধুনীয়া লাগিছে বিছনাখনত পাৰি থৈ দিয়াৰ পিছত, সেইটো কাৰণে দিলোঁ। আৰু বস্তুখিনি গোটেইখিনি দেখুৱালোঁ, মিৰা লিংকৰ পৰা আপোনালোকে অৰ্ডাৰ কৰিব, মই ডেছক্ৰিপশ্যনত ডিটেইলছ দিয়া আছে, তাত গৈ এবাৰ চেক কৰি চাব। আৰু এই বস্তুখিনিৰ ভিতৰত যদি আপোনালোকক কিবা ভাল লাগিছে তেনেহ'লে এবাৰ গৈ মেলি আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। ঠিক আছে, মই বেডশ্বীটখন দেখুৱাই দিছোঁ, তাৰপিছতে মই ব্লগটো কণ্টিনিউ কৰি যাম, আপোনালোকে চাই যাব।